লিভিং টুগেদাৰত আছে বিৰোধী ঐক্য। বিয়াৰ আগতে আমি বহুত দিন একেলগে থাকোঁ, যদি বিয়াখন নাপাতোঁ ল'ৰাজনো মানসিকভাৱে ভাগি পৰে, ছোৱালীজনীও মানসিকভাৱে ভাগি পৰে। সেইকাৰণে লিভিং টুগেদাৰ কৰাৰ আগতে বহুত কথা চিন্তা কৰিব লাগে। এটা ল'ৰা এটা ছোৱালী আজিকালি জীৱন চম্ভালা টান, 16টা পাৰ্টি চলাবৰ কাৰণেতো আৰু কষ্ট লাগিব। নিৰ্বাচন চপুচাপি অহাৰ সময়তে বিৰোধীক এইদৰে কটাক্ষ মুখ্যমন্ত্ৰীৰ, কাৰণ বিৰোধী ঐক্যত এতিয়াও চূড়ান্ত হোৱা নাই প্ৰাৰ্থী তালিকা। ইয়াৰ মাজতে মঙলবাৰে গুৱাহাটীৰ এখন হোটেলত আলোচনাত মিলিত হৈছিল কংগ্ৰেছ বিপিএফ। কিন্তু কংগ্ৰেছে ক'লে চাহ খাবলৈ আহিছিল তেওঁলোক, হোটেলতহে হৈছে লগালগি। কিন্তু কালিও আমাক এটা বিশেষ ৰাজনৈতিক দলে অসমৰ আমাৰ লগত কিছু কথা বতৰা পাতিছে, যিটো কাৰণে মই এতিয়াই নামটো ক'ব বিচৰা নাই, আপোনালোকে অলপ চলপ চবেই খবৰ পায়। আমি কথা বতৰা চলি আছে, নতুন নতুন প্ৰস্তাৱ আহি আছে। সঞ্জু বৰুৱাৰ মতে নিৰ্বাচনক লৈ কোনো আলোচনা হোৱাই নাই, কিন্তু খবৰ মতে লোকসভা নিৰ্বাচনক লৈ বৈঠক হৈছিল এ পি চি চিৰ সভাপতি ভূপেন বৰা আৰু বি পি এফ নেতা ৰিহন দৈমাৰীৰ মাজত। গুৱাহাটীৰ 6 মাইলৰ ঘৰ 365 ৰেচিডেঞ্চি নামৰ হোটেলত দেখা গৈছিল বিৰোধী নেতাকেইজনক। ইপিনে এই আলোচনাৰ একো ভূকে নাপালে দেৱব্ৰত শইকীয়াই। দেৱব্ৰতক হয়তো চাহ খাবলৈ লগ নধৰিলে ভূপেন বৰাহঁতে, পোৱা বাতৰি চাইহে গম পালে ভূপেন বৰাহঁতে চাহ খাবলৈ যোৱাৰ কথা। ইটোৰ পিছত সিটো দলে বিৰোধী ঐক্য এৰিবলৈ সাজু হৈ থকাৰ সময়তে বি পি এফক নিজৰ শিবিৰলৈ টনাৰ চেষ্টা কৰিছে নেকি কংগ্ৰেছে, কাৰণ বিজেপিৰ সৈতে কোনো মিত্ৰতা নাই হাগ্ৰামা বাহিনী। কিন্তু কংগ্ৰেছৰ সৈতে মিত্ৰতাৰ কথা পোনচাতেই নাকচ কৰিলে বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। মিত্ৰতা কৰিব লাগে বুলি আমাৰ দলত কোনো সিদ্ধান্ত নাই আৰু আলোচনাও কৰা নাই, না কংগ্ৰেছ না বিজেপি না ইউ ডি এফ না ইউ পি পি এল, কোনো দলৰ লগত আমাৰ আলোচনা হোৱা নাই আৰু আমি নকৰিব। মুঠতে আমি বি পি এফ ছিংগল, অকলে আমি ইলেকশ্যন খেলিব। হাগ্ৰামা মহিলাৰীয়ে ক'লে কোনে কাৰ লগত বহিছে, কোনে কাৰ লগত চাহ খাইছে, এইবোৰ ব্যক্তিগত কথা, আলোচনাত বহিব লাগিলে মই বহিম। এই বুলি কৈ হাগ্ৰামাৰ ঘোষণা, বি পি এফে অকলেই খেলিব লোকসভা নিৰ্বাচন। কোনে বহিছে, মই বহিছে নেকি? কোনোবা ৰিহন দৈমাৰে, কোনোবা খাম্পা বা কোনোবা বহিলে নহ'ব। যদি কোনোবা দলৰ লগত মিত্ৰতা কৰিব লাগে মইহে বহিব, প্ৰেচিডেণ্ট মইহে। ৰিহন দৈমাৰী বহিছে বুলি ক'ত আছে? ৰিহন দৈমাৰীকতো মই অথৰাইজ কৰা নাই না। নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ দুদিন পিছত প্ৰাৰ্থিত্ব ঘোষণা কৰিব বি পি এফে। এই কথাও জনালে হাগ্ৰামা মহিলাৰীয়ে। কোকৰাঝাৰত জয়ী হ'ম বুলি দাবী হাগ্ৰামাৰ। হাগ্ৰামাই এনেদৰে হাত এৰি দিয়াত এতিয়া বিপাঙত পৰিব কংগ্ৰেছ। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।